ইয়াত নাৰ্ভবোৰ মোৰ বিচাৰি নাপায়, কিয় নাজানো আৰু, পটকে বিচাৰি নাপায় নাৰ্ভবোৰ, বহুত খুচিব লাগে, একদম টান হৈ মানে গোটা পাতি ধৰে মানে একদম ইমানে বিষাই মূৰত ধৰি। আৰু লাইং প্লেচেণ্টাৰ কাৰণে মোক ইমান, কেতিয়াবা যদি বাই চান্স ব্লিডিং হয় মানে ব্লিডিং হ'বও পাৰে, আল্টিমেট বনাইছে আপুনি, গাহৰিটো বেষ্ট, একদম পুৰা মজা। লিখিছে আপাৰ ছেগমেণ্ট উইথ ইটছ লোৱাৰ মাৰ্জ খালোঁ, তাৰপিছতে এইটো দিছিলোঁ, তো অকণমান এইখিনি বেছি ওলাইছিলে, তলুৱালৈকে মানে ইমানেই বেছি মানে মোক খজুৱাই, ৰাতি বহি বহি খজুৱাই থাকোঁ। আৰু দুদিনমান গৈ লওক, মানে মন এটা আছে আৰু কৰিবলৈ। হেল্ল' ৰিংকুজ ফ্লাক্সৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা মানে হস্পিটেললৈ যাবলৈ লৈছোঁ আৰু পূৰা কুঁৱলি হৈ আছে, দেখিছেনে বাহিৰত বহুত ঠাণ্ডা পৰিছে। আজি আচলতে এটা টেষ্ট কৰিবলৈ যাবলৈ লৈছোঁ, মানে যিটো ব্লাড টেষ্ট হয়, মোৰ মানে যোৱাবাৰ যিটো 4 মাহত টেষ্ট কৰিছিলোঁ, 4 মাহত এইবোৰ ব্লাড টেষ্ট কিবাকিবি এইচ আই ভি হেৰি হিমগ্ল'বিন সেই টেষ্ট দিয়ে, সেইখিনি কৰোঁতে মানে মোৰ চুগাৰটো অকণমান বেছি পাইছিলে আৰু এতিয়া 7 মাহত, 7 মাহ সোমাব হৈছে আৰু সোমোৱা নাই এতিয়ালৈকে, আৰু কাইলৈ পৰহিলৈ মানে সোমাব। তো এতিয়া মানে আকৌ সেই ব্লাড টেষ্টটো কৰিবলৈ দিছে, যিটো ফাষ্টিঙত কৰিব লাগে, একো নোখোৱা নেমেলাকৈ যাব লাগে, অকল খালি পানীহে খাব পাৰি মানে, সেইকাৰণে ৰাতিপুৱাই ওলাইছোঁ। এতিয়া 8টা বাজি গৈছে, 8টা বজাত খুলেই, গতিকে 8:30 মানত পামগৈ, বেছি দূৰ নহয়, আৰু তাকে যাবলৈ লৈছোঁ। আৰু লগতে আজি কৰিম এনোমেলি স্কেনটো, মানে যিটো 6 মাহত এনোমেলি স্কেন কৰিছিলোঁ, তেতিয়া মানে বেবিটো অকণমান সৰু হৈ আছিলে কাৰণে মানে ক'লে কি দুদিনমান পিছত তুমি আহিবাচোন আকৌ এবাৰ চাম তেনেকৈ বুলি বাইদেউ ক'লে, গতিকে আজি তালেও যাম। প্ৰথমতে এই ব্লাড টেষ্টটো কৰি ল'ম আৰু ব্লাড টেষ্টৰ যিখিনি আগৰ ৰিপৰ্টছ আছিলে, কিমান কম ওলাইছিলে কি কথা, সেইখিনি মই আহি পেলাই আপোনালোকক দেখুৱাম, কাৰণ এতিয়া যিহেতু ভোকত আছোঁ আৰু সেইবাবে মানে সেইখিনি দেখুৱাবলৈ এতিয়া ধৈৰ্য নাই আৰু, তো যাবলৈ লৈছোঁ আৰু ঠিক আছে, হস্পিটেলত আকৌ লগ পাম। আমি পাই গ'লোহি প্ৰগতি হস্পিটেল আৰু শিৱসাগৰ সকলোৱে চিনিয়ে পায়, মই প্ৰথমৰ পৰা ইয়াতেই দেখুৱাই আছোঁ। ডিব্ৰুগড়ত অকল প্ৰথম চেকআপটোতহে গৈছিলোঁ, তাৰপিছৰ পৰা ইয়ালৈকে আহি আছোঁ। অমৰে ৰিচিপ্টটো কাটি লৈছে, তাৰপিছত আমি এইফালে টেষ্ট কৰিবলৈ যাম। এইফালে মাইনাই ফাষ্টিঙৰ টেষ্ট দি আছে, এবাৰ দিয়াৰ পিছত খাব পাৰিব কৈছে, যোৱাবাৰ কিন্তু অলপ কষ্ট হৈছিলে, এইবাৰ ইমান কষ্ট নহ'ব। বেছি ঠাণ্ডা, এতিয়া গাড়ীখনৰ ভিতৰত সোমাইহে মানে ভাল লাগিছে। আৰু এতিয়া খাবলৈ আহিছোঁ, মানে আগতে যিটো টেষ্ট কৰিছিলে সেইটোত আকৌ 4 বাৰ ব্লাড লৈছিলে, একদম গ্লুক'জ খাই পেলাই তেনেকৈ মানে থাকিব লাগে, গ্লুক'জ খাই ইউৰিনো দিবলগীয়া হৈছিলে সেইবাৰ, কিন্তু এইবাৰ হেনো এইটো কি FBS আছিলে ন টেষ্টটো, FBS আৰু PPBS, তো এইটো টেষ্টৰ কাৰণে মানে এবাৰ নোখোৱাকৈ দিব লাগে আৰু ইউৰিন দিব নালাগে। আৰু এতিয়া ভাত বা যি খায় আৰু, মানে আমি বাৰু ৰুটিকে খাম বুলি ভাবিছোঁ, ক'তনো এতিয়া ৰাতিপুৱা ইমান ভাত খামগৈ, তো খাই লওঁগৈ। আৰু খোৱাৰ 1.5 ঘণ্টা নহয় 2 ঘণ্টাৰ ভিতৰত, দুঘণ্টাৰ ভিতৰত মানে ব্লাডটো আকৌ দিবলৈ কৈছে, তো সোনকালে খাই লওঁগৈ। এতিয়া খাই বৈ আজৰি হ'লোঁ, এতিয়া আমি পুখুৰী পাৰতে ৰৈ আছোঁ, এইফালে বগা হৈ আছে, আপোনালোকে দেখা নাই, পুখুৰী পাৰতে এনেই অকণমান ৰৈ দিছোঁ, তাতনো গৈ কি বহি থাকি, মানুহবোৰ মানে গা ভাল নিদিয়া মানুহবোৰ আহি থাকে ন, এনেই চাই থাকিবলৈ বেয়া লাগে, সেইকাৰণে ইয়াতে ৰৈ দিছোঁ, যাম আৰু অলপ পিছত। তাকে আৰু ঠিকেই ওলালেই হয় আৰু চব, দেই চব মিঠা মানে মোৰ ট'টেলি বন্ধ হৈ আছিলে, বিহু বুলিও একোৱেই খাব পৰা নাই, পিঠাল আৰু কিবা কিবি মিঠৈ ইমানবোৰ মানে, মই বাৰু নাই বনোৱা কিন্তু ইফালৰ পৰা সিফালৰ পৰা গোট খালে, কিন্তু একো খাবই পৰা নাই, সেইকাৰণে ঠিকে ওলালেই হয় আৰু। এইফালে দৌলটো আছে, এতিয়া মানে কুঁৱলি হৈ আছে যে সেইকাৰণে দেখি নাপাইছে, পূৰা বগা হৈ আছে একদম। আৰু এইখিনি জেগাতে ৰ'ব দেই, এইখিনি এই গছকেইজোপা এইখিনিতে আমি ফটো শ্বুট কৰিছিলোঁ, মানে এনেই আৰু দুইটা
দেখাইছো নহয় দেখিছে ৰাস্তাটো উলাইছে এইফালে এইখিনি ঠাইতে আমি ফটোশ্বুট কৰিছিলোঁ এতিয়া পিছে হেৰি নহয় প্ৰেগনেঞ্চি ফটোশ্বুট কৰাব নে কৰাম কৰাম কেতিয়ালৈ সময় হ'লে কৰিম আৰু দুদিনমান গৈ লওক মানে মন এটা আছে আৰু কৰিবলৈ কি হয় চাই লওঁ আৰু ভাইটিহঁত আহিছিলে এতিয়া ভাত খাই আছে এইটো অমৰৰ ভায়েক হয় মানে একেবাৰে সৰু কিন্তু একেবাৰে ডাঙৰ বুলি ক'ব আৰু এইটো হৈছে দীপু হাঁহিয়ে মাৰিছে এইফালে অমৰ ভাত খাই দিয়া হ'লে সিহঁতৰ মাছ আৰু গাহৰি বনাইছিলোঁ কেনেকুৱা লাগিলে খাই আল্টিমেট বনাইছে আপুনি গাহৰিটো বেষ্ট একদম পুৰা মজা আৰু কিবা দিম নি খালি গোটেইখিনি খাই দিয়া নেকি সেইদিনা যে টেষ্ট কৰিবলৈ গৈছিলোঁ সেইদিনা আচলতে অকল ব্লাড টেষ্ট মানে চুগাৰ যিটো টেষ্ট কৰিবলৈ গৈছিলোঁ সেইটোহে হ'ল আৰু আজি দুদিনমান পিছত মানে ছয় সাতদিনমান পিছত এতিয়া মোৰ হাতমাহ অলৰেডি সোমালে আৰু আজি মানে এনোমেলি স্কেনখন আকৌ কৰিবলৈ যাম সেইদিনা গৈছিলোঁ যদিও মানে সেইদিনা সেই টেষ্টটো নহ'ল সেইকাৰণে আজি আকৌ যাবলৈ লৈছোঁ আৰু তাকে আৰু কি হয় চাবলৈ মন গৈ আছে কিমান হ'ল কি কথা কিমান মানে ডাঙৰ হ'ল বেবীটো সেইদিনা যেতিয়া মানে ইয়াৰ আগৰবাৰ চাবলৈ গৈছিলোঁ তেতিয়া ছমাহত তেতিয়া অকণমান বেবীটো সৰু হৈ আছিলে এতিয়া চাগে অকণমান ডাঙৰ হৈছে গতিকে আই এম ছ' এক্সাইটেড ঠিক আছে তেতিয়াহ'লে ওলাইছোঁ আৰু সেইদিনা অকণমান সোনকালে গুচি আহিলোঁ পিছবেলা ভাইটিহঁতো আহিছিলে তাৰো অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকে চাব ডক্টৰ অহা নাই আমি ৰৈ আছোঁ আমি তাত এনোমেলি স্কেনটো কৰিলোঁ বাইদেউৰ ওচৰত সব ঠিকে আছে বুলি ক'লে আৰু এতিয়া আহিছোঁ অৰবিন্দ ছাৰৰ ওচৰলৈ প্ৰগতিলৈ মানে আজি চেকআপো আছিলে আৰু সেইকাৰণে একেদিনাই বোলো আহিছোঁ যেতিয়া দেখুৱাই যাওঁ ছাৰ এতিয়া অহা নাই আমি খাই বৈ আজৰি হৈ আহি পাইছোঁহি আৰু ৱেইটিং টাইম হাই এতিয়া আমি দেখুৱাই মেলি আহিলোঁ ডক্টৰক সকলোবোৰ ঠিকে আছে বুলি ক'লে আৰু চেকআপ আছিলে যে তাকে আৰু যিটো স্কেন কৰিলে তাতো সকলোবোৰ ঠিকে আছে বুলি ক'লে ভগৱানৰ কৃপা আৰু আপোনালোকৰ আশীৰ্বাদত গতিকে আশীৰ্বাদ কৰিব যাতে সকলোবোৰ ঠিকে থাকে আৰু মোৰ যি যি প্ৰব্লেম আছিলে মানে এই কিমাহত কি কি সৰু সৰু আৰু প্ৰব্লেম আছিলে সেইকেইটা ক'লোঁ মোৰ মানে গোটেই গাটো খজুৱতি হৈছে একদম হাত ভৰি ৰাতি হ'লে মানে হাতৰ তলুৱা ভৰি তলুৱালৈকে একদম মানে গোটেই খজুৱায় আৰু সেইবাবে এটা লোচন দিছে আৰু এইটো ভৰিৰ যে কলাফুলটো মানে কলাফুলৰ ওপৰত তেনেকৈ একদম টান হৈ মানে গোটা পাতি ধৰে মানে একদম ইমানে বিষাই মূৰত ধৰি মানে সেইটো সময়ত মানে একো ক'বলৈ বা কিবা কৰিবলৈ একো খোজেই নাথাকে যদি সেইটো সময়ত কোনো ওচৰত নাথাকে নহয় কি হ'ব নাজানো আৰু দেই আজি ৰাতিপুৱাও তেনেকৈ ধৰিছে গতিকে সেই প্ৰব্লেমটো ক'লোঁ তাৰ কাৰণে ভিটামিন দিছে এটা 15 দিনমান খাবলৈ কৈছে ত' সেয়া দিছে এয়া অমৰ গৈছিলে সেইকাৰণে এইটো কি বুলি কয় গোটেইখিনি পালে নেকি মই লোচনটো দেখুৱাইছোঁ দেই ৰ'বক কিবা খজুৱতিৰ কাৰণে দিছে এইটো হাত ভৰিবোৰো খজুৱাই আৰু মোৰ গুটি গুটি উঠিছে এইটো লিনিকেল লোচন এইটো পিছে মোক আগতে দিছিলে এইটো আগতে দিছিলে ন মোৰ মানে এলাৰ্জি হৈছিলে মই আগতে আপোনালোকক আগৰ ভিডিঅ'ত কৈছোঁৱে যে কিবা এলাৰ্জি হ'লে মানে এইটোৱে লোচনেই দিছিলে এতিয়াও এইটোৱেই দিছে প্ৰেগনেঞ্চিটো এইটোৱেই দিয়ে তাৰমানে লিনিকেল লোচন তাৰপিছতে আৰু এইটো দিছে ভিটামিন ঠিক আছে এতিয়া যাবই হ'ল গাড়ী উলিয়ালে গৈ লওঁ পিছত আকৌ ঘৰত গৈ লগ পাই আছোঁ হেল্ল' এতিয়া গধূলি হ'ল আৰু অথনি টেষ্ট চেষ্ট কৰাই মেলি তাৰপৰা আহি অকণমান ভাগৰো লাগিলে খাই বৈ অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া ভাত পানী বনাই হ'লেই আৰু কুকাৰটো ভাত এফালে পাতিলোঁ কুকাৰটো মানে ঠাণ্ডা হ'লে ভাত খাম আৰু অকণমান পিছতে আৰু এইফালে বনোৱা হ'ল এইয়া ইয়াতে শুকান মাছ তাৰপিছতে বিলাহী আৰু দুটুকুৰামান সৰু সৰুকৈ ৰঙালাও দিছোঁ আৰু আলু তেনেকৈ অকণমান জলকীয়া কমকৈ দি পেলাই বনাইছোঁ আৰু শুকান মাছ ঘৰৰে হয় ঘৰতে শুকুৱা মানে মায়ে শুকুৱাইছিলে তাৰপৰা তাৰ আৰু ইয়াতে আছে দালি একদম গৰম ইয়াতে দালি হেৰি জাতিলাও তাৰপিছতে আৰু দালি চিম্পল বিলাহী দিয়া আছে তো ভাত হৈ গ'ল অলপ পিছতে খাম আৰু আৰু এতিয়া মই আপোনালোকক যে কৈছিলোঁ
ইয়াতে আছে মোর ডক্টর কাগজখিনি এখিনি ইতিয়া মই আপোনালোকক দেখুৱাম যে আগৰ ৰিপৰ্টখিনি দেখুৱাম বুলি কৈছিলো কি কি উলাইছিলে কি কথা আৰু হৰু কৈ কিবা কিবি প্ৰবলেম পাইছিলে তো পাইছিলে মানে কি আৰু হেতু প্ৰবলেম বুলি কব নোৱাৰি যেটো এনোমেলি স্কেনত মানে ফার্স্ট যেটো এনোমেলি স্কেন কৰিছিলো সমাহত তাত মানে উলাইছিলে লো লাইং প্লেসেন্টা অবশ্যে হেতু ইমান প্ৰবলেমৰ বিষয় নহয় যদিও নৰমেলো নহয় গতিকে এতিয়া যিটো টেষ্ট কৰিলোঁ তাত ন কি ওলালে সেইখিনি মই আপোনালোকক দেখুৱাইছোঁ ইয়াতে আছে উলিয়াই লওঁ ৰ'ব সিদিনা যে যিটো টেষ্ট কৰিছিলোঁ ব্লাড টেষ্ট মানে চুগাৰ টেষ্ট সেইটো সিমান বেছি কষ্টকৰ মানে নহয় বুলি ক'ব লাগিব আৰু তো দুবাৰহে খুচিলে আৰু মানে এবাৰ ব্লাড দিয়াৰ পিছত খাবই পাৰিলোঁ মানে হেৰি পৰঠা খাই ল'লোঁ কিন্তু ইয়াৰ আগৰবাৰ যিটো জি টি টি টেষ্ট কৰিছিলে সেইটো যে মানে আৰু ক'ব নালাগে দেই সেইটোত বহুত বেছিয়ে কষ্ট হৈছিলে মানে একদম হালত খৰাব হৈ গৈছিলে মোৰ ভাল ৰাতিটোতো মানে লঘোণত থাকি ৰাতিপুৱা লঘোণত থাকি ব্লাডটোতো দিছোঁগৈ ফাষ্টিঙত তাৰপিছতে দিলে গ্লুক'জ খাবলৈ 75 গ্লুক'জ সেইটো মানে এক আধা লিটাৰ পানীত মিক্স কৰি পেলাই খাব লাগে আৰু সেইটো খাবলৈ ইমান বেয়া মই মানে বেয়া পাওঁ আৰু তাৰপিছতে যেনে তেনে খালোঁ তাৰপিছতে এঘণ্টা ৰ'লোঁ এঘণ্টাৰ পিছত আকৌ ব্লাড দিলোঁ ব্লাড দিয়াৰ 5 মিনিটমানৰ পিছতে মোৰ যিটো সেইটো গ্লুক'জৰ পানীখিনি খাইছিলোঁ গোটেইখিনি বমি হৈ ওলাই গ'ল মানে নাৰ্ছ কেইগৰাকীক তাৰপিছতে তেওঁলোকে ক'লে আকৌ খাব লাগিব কাৰণ সেইখিনি যে ওলাই গ'ল এতিয়াতো নহ'ব তাৰপিছতে আকৌ খালোঁ তেনেকৈ মানে 4 বাৰ মোৰ তেনেকৈ ব্লাড লৈছে সেই 2 বাৰ খাবলগীয়া হ'ল তাৰপিছত বাৰু বমি নহ'ল নহ'ল যদিও মানে এই মোৰ কি হয় ইয়াত নাৰ্ভবোৰ মোৰ বিচাৰি নাপায় কিয় নাজানো আৰু পটকৈ বিচাৰি নাপায় নাৰ্ভবোৰ বহুত খুচিব লাগে এনেওতো 4 বাৰ ব্লাড দিবলৈতো 2 বাৰ 2 বাৰ খুচিবলগীয়াই হৈছে এবাৰ আকৌ কি হ'ল কিবা নাৰ্ভটো বিচাৰি নাপালে আকৌ একেখন হাততে মুঠতে একেখন হাততে একেডোখৰতে 3 বাৰ খুচিছে একেডাল নাৰ্ভতে দেই আৰু এইফালে 2 বাৰ মুঠতে 5 বাৰ হ'ল কেনেকুৱা হ'ব আৰু সেইবাৰ অকণমান টেষ্টটো মানে ব্লাডটো অকণমান বেছি বেছিকৈও লৈছিলে কাৰণ সেইটো অকণমান টেষ্টটো হেৰি যে এইদিনা কৰাটোত বেছি বেছি টেষ্ট মানে লোৱা নাই সেয়াই মোৰ এক্সপেৰিয়েঞ্চ এতিয়া ব্লাড বেছি হ'বহে লাগে মোৰ মানে ব্লাড দিওঁতে দিওঁতে হালত খৰাব হৈ গৈছে আৰু আৰু ফাইনেলি এইটো মোৰ ফাইল ডক্টৰৰ ফাইল অমৰে আনি দিলে মানে মোৰ ফাইল আছিলে যদিও মই এলাহতে মানে ভৰোৱা নাছিলোঁ তাৰপিছতে সি এতিয়া এইটো ফাইল আনি দিলে মই এতিয়া কাগজখিনি আপোনালোকক দেখাইছোঁ ৰ'ব এনোমেলি স্কেনৰ ৰিপৰ্টটো এইটো চাওক প্লেচেণ্টাৰ কথা লিখিছে আপাৰ ছেগমেণ্ট উইথ ইটছ লোৱাৰ মাৰ্জিন 2.4 চেণ্টিমিটাৰ ফ্ৰম দ্য অ'এচ এনেকৈ বুলি লিখিছে এইটো মানে আণ্ডাৰলাইন কৰি দিছে আৰু বাকীখিনি বাৰু ঠিকেই ওলাইছিলে আৰু এইটো ৰিভিউ কৰিলে 20 তাৰিখে তাৰপিছতে আৰু দেখুৱাইছোঁ এইখিনি এইটো ফাৰ্ষ্ট মোৰ কিবা গোটেইখিনি টেষ্ট যে ব্লাড টেষ্টখিনি কৰিবলৈ দিয়ে সেইখিনি দিছিলে ইয়াতে দিছিলে হিমগ্ল'বিন ব্লাড গ্ৰুপটো চেক কৰিছিলে হেপেটাইটিছ বি এইচ আই ভি এইখিনি গোটেইখিনি এইখিনি বাৰু ঠিকেই ওলাইছিলে কিন্তু এইটো 150 ওলাইছিলে নৰ্মেলটো মানে 140 থাকে এইটো নৰ্মেল ৰেঞ্জটো লিখিয়ে দিছে তো মোৰ অকণমান বেছি ওলাইছিলে তো সেইটো বেছি ওলোৱাৰ কাৰণে মানে আকৌ এইটো কৰিব দিলে এইটো মানে অৰেল গ্লুক'জ টলাৰেঞ্চ টেষ্টটো কৰিব দিছিলে অ' জি টি টি তো এইটোতে 1 বাৰ 2 বাৰ 3 বাৰ 4 বাৰ দেখিছেনে 4 বাৰ ব্লাড লৈছে তো এইটো অকণমান বেছি ওলালে এইটো মানে যিবাৰ বমি হ'ল এইটো দিয়াৰ পিছতে মোৰ বমি হ'ল বমি হোৱাৰ পিছত আকৌ মই গ্লুক'জ খালোঁ তাৰপিছতে এইটো দিছিলোঁ তো অকণমান এইখিনি বেছি ওলাইছিলে সেইকাৰণে আকৌ এতিয়া মানে এই আজি নহয় সেইদিনা এয়া কৰিছোঁ চব এইটো এইখিনি বাৰু ঠিকেই ওলালে এইটো কিবা ফাষ্টিঙত দিয়াটো আৰু এইটো পিছত দিয়াটো আৰু বাকী এইখিনি আৰু কাগজখিনি এইটো ফাইলত এনেকৈ কৰি বনাই থৈছোঁ লো লাইং প্লেচেণ্টাৰ কাৰণে মোক ইমান বেছি ৰেষ্ট্ৰিকশ্যন মানে দিয়া নাছিলে কাৰণ এইটো নৰ্মেলেই হয় বুলিয়ে ক'ব পাৰি আৰু একেবাৰে ফুল্লি নৰ্মেল বুলি নহয় আৰু কিন্তু মানে কোনো বিপদ বুলি মানে কথা নাই মোক মাত্ৰ কৈছিলে মাজে কেতিয়াবা যদি বাই চান্স ব্লিডিং হয় মানে ব্লিডিং হ'বও পাৰে গতিকে ভয় নাখাবা আৰু লগে লগে ইনফৰ্ম কৰিবা বুলি মানে ছাৰে কৈ পঠাইছিলে যেতিয়া সেইটো পাইছিলে তাৰপিছতে মানে কি হয় এই লো লাইং প্লেচেণ্টাটো প্ৰথমতে যিহেতু আমাৰ কিবা হেৰি সৰু হৈ থাকে ন সেই তেতিয়া মানে তলফালে থাকে পিছত নিজে নিজে মানে ওপৰফালে আহিয়ে যায় 99% মহিলাৰ মানে এইটো ভালেই হৈ যায় কিন্তু
1% মহিলার হে মানে পিছত পিছলে এটু যে প্লেসেন্টা প্রিভিয়া বলি কয় হেটু হওয়ার চান্স থাকে কিন্তু খুব সাবধানে থাকিলে মানে কোনো প্রবলেম নহয় সাবধান বলি নহয় আৰু নর্মেলিয়ে মানে এটু নিজে নিজে উপরে আহিয়ে যায় এখিনি ডক্টরে বেশি ভালকে বুঝাই কব পারিব আৰু মোক সেইখিনিয়ে কৈ পঠাইছিলে বহুত বেশি হেভি কামবোৰ কৰিব নালাগে মানে এনেওটো প্রেগনেন্সিত হেভি কাম কৰিব নালাগে কিন্তু এই প্লেসেন্টাটো তলফালে থাকিলে আৰু অকণমান বেছি সজাগ হ'ব লাগে তো সেইখিনি আছিলে আৰু লগতে মোৰ সুগাৰৰ প্ৰবলেমৰ কাৰণে যিটো মই একেবাৰে টোটেলি এভয়েড কৰি আছিলোঁ মিঠা তো আজিও ছাৰে কৈ পঠালে যে এতিয়া নৰ্মেল আছে হয় ঠিকেই কিন্তু আকৌ খাই দিলে তোমাৰ হয়তো আকৌ বাঢ়ি যাব পাৰে নোখোৱাৰ কাৰণেহে তোমাৰ এতিয়া নৰ্মেল ওলাইছে খাই দিলে আকৌ বাঢ়ি যাব সেইকাৰণে যিমান পাৰা মিঠাটো কমাই খাবা বুলি কৈছে আৰু অৱশ্যে মোৰ এতিয়া বৰ্তমান মানে মিঠাইবোৰ মোৰ খাবলৈ বৰ এটা ইচ্ছা নাযায় মানে বৰ এটা মানে মোৰ মনেই নাযায় অকল নিমখীয়া স্পাইচি তেনেকুৱা বস্তুবোৰেই মোৰ এতিয়া খাই ভাল লাগে মানে খজুৱতি মানে আৰু বহুত বেছি যিটো ৰাতি হৈছে ৰাতি হ'লে বেছি হয় মানে দিনতো খজুৱে দিনত খুব কম মানে কিন্তু ৰাতি হ'লে একদম ভৰি হাত কিবা মানে পিঠি পেট চেট চবেই খজুৱায় আৰু ভৰি তলোৱা হাতৰ তলোৱালৈকে মানে ইমানেই বেছি মানে মোক খজুৱায় ৰাতি বহি বহি খজুৱাই থাকোঁ তাৰপিছতে সেইকাৰণে সেই লিনিকেল লোচনটো দিছে আজিৰ পৰা সেইটো ষ্টাৰ্ট কৰিম কি হয় চাই লওঁ যদিহে এই 15 দিনমান ঘঁহি চাবলৈ দিছে যদিহে 15 দিনমান ঘঁহি চায়ো এই খজুৱতিটো মানে ভাল নহয় একদম খজুৱাই থাকে তেতিয়াহ'লে লিভাৰৰ এটা টেষ্ট কৰিবলৈ দিছে সেইটোও চাগে ব্লাড টেষ্টেই হ'ব নেকি মই চোৱা নাই ভালকৈ এতিয়া চাব লাগিব তো সেই টেষ্টটো কৰিলেহে মানে গম পোৱা যাব লিভাৰৰ মানে কিবা প্ৰব্লেম হৈছে নেকি তেতিয়া মেডিচিন দিব আৰু কি দিয়ে আৰু এইটো কলা ফুলত কিবা গোটা মাৰি ধৰে কলা ফুলটো ওপৰফালে একদম গোটা টান হৈ যায় তাৰপিছত মানে ইমানেই মানে হুচ নাইকিয়া হৈ যায় আৰু সেই সময়ত ইমানেই চিঞৰো ইমানেই বিষাই কৈছোঁ নহয় মূৰত ধৰি যায়গৈ আৰু সেই সময়ত যদি ওচৰত মানুহ নাথাকে অকণমান এনেকৈ এনেকৈ মোহাৰি মোহাৰি দি বা ভৰিটো এনেকৈ কৰি লৰাই মেলি দি মানে বেছিকৈ লৰাবও নালাগে আকৌ বেছি লৰাই দিলেও মানে নাকটো ছিঙি যোৱাৰ সম্ভাৱনা থাকে আৰু মালিচো কৰিব নালাগে মানে সেই সময়ত কি কৰোঁ মানে কি নকৰোঁ লাগি যায় ৰাতি বেছিকৈ হয় আৰু ৰাতিপুৱা মানে ৰাতিপুৱা শুই উঠোঁতে ধৰে প্ৰায় আজি ৰাতিপুৱাও মোৰ ধৰিছিলে তেনেকৈ তো আমাৰ থাকোঁতেই হয় আজিলৈকে নাথাকোঁতে হোৱা নাই আৰু নাথাকোঁতে হ'লে কি হ'ব হ'ব আৰু চাই ক'বলৈ যায় প্ৰেগনেঞ্চিত এইটো হয়েই কমন বুলি কৈছে আৰু বেছিয়ে হ'ব বুলি কৈছে আৰু দুদিনমান যোৱাৰ পিছত কাৰণ ৱেইটটো বাঢ়ি যায় যে সেইকাৰণে তাৰ কাৰণে ভিটামিন টেবলেট দিছে সেইটোৱে আৰু ভিটামিনটো খালে ভাল হ'ব বুলি কৈছে কিন্তু তথাপি মানে বেছিয়ে হ'ব বুলিয়ে কৈছে ছাৰে তো সেইখিনিয়ে আৰু ভিডিঅ'টো বহুত দীঘলে হৈ যাব ঢেৰ লেকচাৰ মাৰিলোঁ এতিয়া আজি ভাত খাওঁগৈ আৰু ভাতখিনি নহ'লে ঠাণ্ডা হ'ব ঠাণ্ডা দিনত ঠাণ্ডা ভাত খাই ভালো নালাগে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজি যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি উপযোগী বুলি ভাবে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু বিশেষকৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'বলৈ নাপাহৰিব তেতিয়াহে আমাৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পোনপ্ৰথমেই পাই থাকিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ আহোঁ বাই বাই